Bongali Hokole, Der Hotikat Koyo, Odhik Kaljuri, Obodan Jugaya Hise Metrikot, Ohomia Maidhom Antor Bhuktir, Mul Bektigora Kiasil, Syama Prasad Mukherjee Ohomia Bhaka, Aro Kahitor Ketrokon, Homridhokorar Ketrot, Ohomor Bongali Hokole, Der Hotikat Koyo, Odhik Kaljuri. অবদান যোগাই আহিছে বৈকুণ্ঠ বিহাৰী ৰায়ে 1809 চনত প্ৰভাত আৰু 1827 চনত ছয় ৰিপু আৰু মন নামৰ দুখন অসমীয়া নাট্যগ্ৰন্থ প্ৰকাশ কৰিছিল অম্বিকা চৰণ ঘোষ প্ৰণীত ভগল বীজ 1873 চনত আৰু জয়চন্দ্ৰ চক্ৰৱৰ্তী লৰাপাত 1884 চনত প্ৰকাশিত হৈছিল এই দুইখন কিতাপে আছিল অসমীয়া ভাষাত লিখা অন্যতম প্ৰথম পাঠ্যপুথি মহেন্দ্ৰ মোহন মিত্ৰই আসাম বন্ধুত অসমীয়া ভাষাত প্ৰবন্ধ লিখিছিল অসমীয়া আৰু ইংৰাজী দুইটা ভাষাত আসাম বন্ধু প্ৰকাশিত হৈছিল আলোচনীখনৰ সহকাৰী সম্পাদক আছিল অভয় শংকৰ গুহ শিক্ষাবিদ অভিনেতা নাট্যকৰ অধ্যাপক গোপাল কৃষ্ণ দে হাবিত্ৰী সত্যবান নামৰ এখন নাটক ৰচনা কৰিছিল অসমীয়া ভাষাত গোপাল কৃষ্ণ দে আছিল কটন কলেজৰ শিক্ষক 1936 চনত হৰকিশোৰ চৌধুৰী ভক্তি বিনোদে শ্ৰীকৃষ্ণ ৰাসকেলি নামৰ এখন নাটক লিখিছিল ভট্টদে প্ৰসিত শ্ৰীমদ ভক্তি বিবেক কিতাপখন অধ্যাপক লক্ষ্মী নারায়ণ চট্টোপাধ্যায়ে সম্পাদনা কৰি 1951 চনত প্ৰকাশ কৰিছিল প্ৰখ্যাত বুৰঞ্জীবিদ প্ৰত্নতান্ত্ৰিক আৰু বংগ সাহিত্যিক ৰাজমোহন নাথৰ জন্ম হৈছিল হাইলাকান্দিৰ ৰাঙাউটি গাঁৱত ৰাজমোহন নাথে 1940 চনত বীর শিলারাই গ্রন্থকে ধরি কেইবাখনি গ্রন্থ রচনা করার উপরও শ্রী শ্রী মহাপুরুষ শ্রীমন্ত শঙ্করদেবর বরগীত শ্রী মাধবদেবর বরগীত দৈতারী ঠাকুরর শ্রী শ্রী শঙ্করদেব মাধব চরিত আদি গ্রন্থ সম্পাদনা করেছিল কবি নবকান্ত বৰুৱাৰ মতে দহুতা সর্বকালীন শ্রেষ্ঠ অসমীয়া কবিতার এটি হল কাঠমিস্ত্রীৰ ঘৰ বিশ্বৰ যত কৰ্মীৰ দল তেজ ঢালি গৰে প্ৰহাদ উজ্জ্বল মায়াপুৰী মানৱৰ কাঠমিস্ত্রীৰ ঘৰ হাই হতভাঙা থাকে আন্ধাৰত বিশ্বশিল্পী মহাবিশ্বৰ কৰে হাহাকাৰ বিলয় বিকাৰ প্ৰতিদান নাই কৰ্মীৰ কাঠমিস্ত্রীৰ ঘৰ এই সুন্দৰ অসমীয়া কবিতাটো নবকান্ত বৰুৱাই দহটা অসমীয়া শ্ৰেষ্ঠ কবিতাৰ এটা বুলি অভিহিত কৰিছিল আৰু এই কবিতাটো লিখিছিল বাঙালী লেখক আধুনিক অসমীয়া প্ৰগতিশীল কবিতাৰ অন্যতম পথিকৃত ধীৰেন্দ্ৰ চন্দ্ৰ দত্তই অসমৰ সাহিত্যিক আৰু বৌদ্ধিক মহলত ডক্টৰ অমলেন্দু গুহ এগৰাকী উজ্জ্বল জ্যোতিষ্ক আছিল ভাৰত তত্ত্ববিদ প্ৰখ্যাত শিক্ষাবিদ তথা বৈদিক আৰু শংকৰী শাস্ত্ৰৰ বিশিষ্ট পণ্ডিত ডক্টৰ যোগীৰাম বসুৱে লিখা বেদৰ পৰিচয় হৈছে অসমীয়া সংস্কৃতি অসমৰ এখন উল্লেখযোগ্য গ্ৰন্থ মেট্ৰিকত অসমীয়া মাধ্যম অন্তৰ্ভুক্তিৰ মূল ব্যক্তিগৰাকী আছিল শ্যামা প্ৰসাদ মুখাৰ্জী শ্যামা প্ৰসাদ মুখাৰ্জীয়ে অসমৰ মৰিয়নীকে আদি কৰি বিভিন্ন স্থান ভ্ৰমণ কৰিছিল আৰু অসমত বাস কৰা বঙালী লোকসকলক অসমীয়া সাহিত্য সংস্কৃতি অসমৰ বৰ্ণাঢ্য সমাজখনৰ লগত জিন যাবলৈ পৰামৰ্শ দিছিল ৰবীন্দ্ৰনাথ ঠাকুৰে 1923 আৰু 1927 চনত অসম ভ্ৰমণ কৰিছিল ৰবীন্দ্ৰনাথৰ ৰচনাত অসমৰ বিভিন্ন ঠাই নদ নদী
পাহাড় পর্বত ফুল ফল আৰু গছ গছনিৰ আদি নামৰ উল্লেখ পোৱা যায় তেওঁৰ পদ্য সংকলন চৰাত ব্ৰহ্মপুত্ৰ শিলচৰ ধুবুৰী আদিৰ কথা উল্লেখ আছে তেওঁৰ চিঠি পত্ৰত প্ৰাগজ্যোতিষপুৰ শ্বিলং গুৱাহাটী চিলেট ডিব্ৰুগড় গৌৰীপুৰ ইত্যাদি ঠাইৰ নাম সঘনে উল্লেখ আছে লুইতৰ মধুৰতাই ৰবীন্দ্ৰনাথক আকৰ্ষণ কৰিছিল লুইতৰ বুকুৱেদি গুৱাহাটীৰ পৰা ষ্টিমাৰেৰে ডিব্ৰুগড় ভ্ৰমণৰ ইচ্ছাৰ কথা তেওঁ সূৰ্যকুমাৰ ভূঞাক জনাইছিল ভাৰতৰ স্বাধীনতা আন্দোলনৰ সময়ত ৰবীন্দ্ৰনাথৰ কবিতাই অসমত যথেষ্ট সমাদৰ লাভ কৰিছিল তৰুণৰাম ফুকনে ৰবীন্দ্ৰনাথৰ দীঘলীয়া কবিতাবোৰ স্মৃতিৰ পৰা আবৃত্তি কৰিব পাৰিছিল নবীন চন্দ্ৰ বৰদলৈ বিমলা প্ৰসাদ চলিহা অম্বিকাগিৰি ৰায়চৌধুৰীয়ে ৰবীন্দ্ৰ সংগীত গাইছিল ভৱানন্দ দত্ত ললিত বৰুৱা সূৰ্যকুমাৰ ভূঞা আদি বহু লেখকে ৰবীন্দ্ৰনাথ ঠাকুৰৰ জীৱন আৰু কৰ্মৰাজিক আলোকপাত কৰি গৈছে লক্ষ্মীনাথ বেজবৰুৱা চন্দ্ৰকুমাৰ আগৰৱালা পদ্মনাথ গোহাঁই বৰুৱা হেমচন্দ্ৰ গোস্বামী অম্বিকাগিৰি ৰায়চৌধুৰী যতীন্দ্ৰনাথ দুৱৰা নলিনীবালাৰ দেৱীৰ কবিতাৰ ভাৱ আৰু ৰূপৰ মাজেৰে ৰবীন্দ্ৰনাথৰ কাব্যৰ অনুৰণন দেখিবলৈ পোৱা যায়